আমি যাৰ কোনটো অৱস্থাত আছো আমি আমি অলপ আমাক সহায় কৰক। আমি মানে আমি ৰাতি 4টামান বজাত আমি অজ্ঞাত অৱস্থাত আমাক কোনোবাই মানুহে ফোন কৰিলে যে আপোনালোকৰ এ আৱাইৰ সাধাৰণ সম্পাদক ৰবিজনক ঘৰত বিনা প্ৰক্ৰিয়া পাৰ্মিশ্যন নলকৈ সিহঁতৰ যি গেট আছিল গেটটো ভাঙি সিহঁতে সোমাই যায় সিহঁতক লৈছে আৰু সিহঁতৰ ঘৰৰ পৰা বহুত নথি পত্ৰ সি এটা ৰাজহুৱা অনুষ্ঠানত এজন সম্পাদক হয় সেই ঈদগাহ কমিটিৰ যিমান কাগজ পাতি আছে সমস্ত কাগজ পত্ৰবিলাক সেইটো লৈ গৈছে। আজিলৈকে এতিয়ালৈকে আমি কোনো গম পোৱা নাই। নগৰপাৰা এলেকাৰ পৰা আমাৰ 4জন লৈছে, গোটেই অসমত আমাৰ 9জনমান লৈছে। নগৰপাৰাৰ পৰা আমাৰ পপুলাৰ পণ্ডৱিনাৰ সাধাৰণ সম্পাদক ৰবি হোছেন আৰু তাৰ লগত আমাৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট ৰবিকুল ইছলাম, জেনেৰেল ছেক্ৰেটাৰী আপোনাৰ নজৰুল ইছলাম বোৱা আৰু আমাৰ জামলাই পঞ্চায়তৰ ভৱানীপীৰ হাজবেণ্ড আব্দুল ৰাজ্জাক তেখেতক আমাৰ পৰা উঠাই লৈ গৈছে। আমি বিচাৰোঁ যে আমাৰ পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়া ভাৰতবৰ্ষৰ সংবিধানৰ মাজত থাকি এটা আমাৰ এইটো এটা ৰেজিষ্টাৰ সংগঠন, যদি আমি যদি চৰকাৰৰ বিৰোধী বা ৰাজ্যৰ বিৰোধী বা ৰাষ্ট্ৰৰ বিৰোধী কোনো কাম কৰিছোঁ আমাক সেই আইনৰ আওতাত আনি আমাক কঠোৰতম কঠোৰ শাস্তি দিয়ক, আমি সেইটো মানি ল'বলৈ বাধ্য আছোঁ। আমাক যদি জেল হাজতত পঠাই দিয়ে, আমাক যদি ফাঁচি ওলমায়, আমি বাধ্য আছোঁ। কিন্তু আমাক ভাৰতবৰ্ষৰ সংবিধানৰ গণ্ডিত থাকি আমি কাম কৰি আছোঁ আৰু তাৰ মাজৰ পৰা আমাক অজ্ঞাত অৱস্থাই ৰাতিৰ অন্ধকাৰত আমাক উঠাই লৈ যাব, এইটো আমি কেতিয়াও সহ্য নকৰোঁ। এইটো আমাৰ পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়াৰ আজি খালি অসমত নহয় অল ইণ্ডিয়া 10টা ষ্টেটৰ পৰা আজিলৈকে এতিয়ালৈকে আমি যিমানখিনি খবৰ পাইছোঁ 126জন মানুহ আমাক লিডাৰশ্বিপক তুলি লৈ গৈছে। এইটো আমি বিচাৰোঁ যে আজি যিটো ভাৰতবৰ্ষক যিটো আজি ৰাজনীতিক চলিছে, যিটো আজি শাসন চলিছে, এইটো আচলতে হিটলাৰী, এইটো মুছলিনীৰ, এইটো ৰাজ চলিছে, এইটো গণতন্ত্ৰ চলা নাই, এইটো মাত্ৰ শুধু এইটো মাত্ৰ এইটো কি চলিছে, ৰাজতন্ত্ৰ চলিছে, গণতন্ত্ৰ চলা। এতিয়া আমাৰ সেইসকল ব্যক্তিসকল, আমাৰ সন্মানী ব্যক্তিসকল ক'ত আছে সেইটো আমি এতিয়ালৈকে নাজানো। সেইকাৰণে আমি প্ৰশাসনক আমি কৰোজনে অনুৰোধ জনাইছোঁ এতিয়া আমি প্ৰাথমিক পৰ্যায়ত যে সেইসকল ব্যক্তি আমাৰ ক'ত আছে সেইসকলক আমাক সন্ধান দিব লাগে আৰু সেইসকলৰ ওপৰত কি কেছ আছে সেইটো আমাক জনাব লাগে, সেইটোৱে আমাৰ দাবী। আমাৰ এই দলবলক কৰাৰ উদ্দেশ্য হ'ল আজি ৰাতি মোটামুটি ইণ্ডিয়াৰ 10টা ষ্টেটৰ পৰা মোটামুটি আমাৰ পপুলাৰ ফ্ৰণ্ট অৱ ইণ্ডিয়াৰ বহুত লিডাৰ আজি তেওঁলোকে ইডিৰ নেতৃত্বত উঠাই লৈছে। তাৰ ভিতৰত অসম ৰাজ্যৰ বিশেষকৈ আমাৰ 9জন মানুহ উঠাইছে। এই 9জন মানুহক আমি বিশেষত্বে গম পোৱা মতে তেওঁলোকে ক'ত আছে এতিয়ালৈকে আমি গম পোৱা নাই। গতিকে আমাৰ নগৰপাৰা প্ৰশাসনক আমি জনাবলৈ বাধ্য হৈছোঁ বা তেওঁ আমাৰ ৰোড ব্লক কৰাৰ কাৰণ এইটোৱে, যিমান সময়লৈকে আমাৰ ইয়াৰ ৰিজাল্ট নিদিব, ক'ত ৰাখিছে, ক'ত মানে তেওঁলোকে আছে, কি উদ্দেশ্যত উঠাই লৈ গ'ল, সেই ৰিজাল্ট নিদিয়ালৈকে আমি এই ৰোড ব্লক কৰি ৰাখিম। আৰু ইয়াৰ লগতে আপোনালোকৰ জ্ঞাতৰ্থে আমি জনাওঁ, যিমান সময়লৈকে এই লিডাৰসমূহক আমাক এৰি নিদিব বিনা চৰ্তত, সিমান সময়লৈকে আমি এই ৰোড ব্লকেই নহয় যিকোনো পৰিস্থিতিত যিকোনো আন্দোলন কৰাৰ কাৰণে আমি বাধ্য থাকিম।
এই আমার পপুলার ফ্রন্টর আমার এই সংগঠনের আজির এই মুহূর্তের পর আমি এই আমি সংকল্পবদ্ধ হয়েছো। এই খালি পথ অবরোধেই নয়, দরকার হয় আমি SDC অফিস, SP অফিস, যান আমার প্রশাসনের অফিস আছে সেই অফিসক আমি ধর্ণা দেওয়ার কারণে আমি রেডি হয়ে আছো। বাধা তো এতিয়া দিয়া নাই, মানে দিব আমি জানো, আমাক আমাক যে বাধা দিব দিব আমি জানো, কিন্তু আমি বাধায় আমি যান সময়লকে আমার এই উত্তর সঠিক উত্তর নিদিব সিমান সময়লকে বাধাক আমি বাধা বলে আমি হিসাব বাধা হিসাবে হয়েছে। NIA অভিযোগত পাইছে, মারিছে, ইনভেস্টিগেশন করেছে, এক্সেক্ট টাইম মো ফিগারটা কব নয়, গোটে ভারতবর্ষে ট্রেড মারিছে তো এক্সেক্ট কব নয়।